ওকে হাই ফ্রেণ্ডছ, ৱেলকাম টু মাই চেনেল টি কে এছ এম ইছ। বন্ধুসকল, আপোনালোকক ক'ম আজি ৰেংক জেনেৰেশ্যন আই টি আৰ যিহেতু ৰেংক ওলাইছে আৰু আপোনালোকে কেনেকৈ চাব লাগে দেখুৱাই দিম। তাৰ লগতে যদি চেনেলটো ছাবস্ক্ৰাইব কৰা ছাবস্ক্ৰাইব কৰি দিবা আৰু বেলটো দবাই থবা, তেতিয়া নতুন আপডেটবোৰ পাই থাকিবা। অ'কে, এতিয়া আৰম্ভ কৰোঁ। অ'কে বন্ধুসকল, আপোনালোকে ইয়াত বিন্দাছ আই টি এছ এম বুলি চাৰ্চ কৰিবা। ইয়াৰ প্ৰথমটো যিটো লিংক আছে, সেই লিংকটোতে ক্লিক কৰি দিবা আৰু লিংকটো যেতিয়া ক্লিক কৰিবা, এনেকুৱাকৈ পেজ খোল হ'ব। ইয়াত আহি যাব আপোনালোকৰ লগইন আই ডি, পাছৱৰ্ড আৰু ছিকিউৰিটি পিন। এই গ্ৰীণ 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 যে আছে সেউজীয়া, সেইটো পিনে চেম টু চেম বহাই দিবা। আৰু ইয়াত নিউজ এণ্ড ইভেণ্টবোৰ আহি থাকে, চাই থাকিবা। চ' ইয়াত এইটো ইয়াত বহাই দিবা। বহাৰ পিছত আপোনালোকে ছাবমিট কৰি দিবা। ছাবমিট কৰাৰ পিছত এনেকুৱাকৈ পেজ খোল হ'ব আপোনালোকৰ। ইয়াৰ পিছতে ৰেজিষ্ট্ৰেশ্যন ডিটেইলছ বুলি যে আছে, সেই ৰেজিষ্ট্ৰেশ্যন ডিটেইলছত ক্লিক কৰিবা। তাৰপিছতে আপোনালোকৰ আহি যাব ইয়াত, ইয়াত আছে এইট ৰেংক আৰু টেন্থ ৰেংক বুলি আছে। যিসকলে তাৰমানে এইট পাছ দিছে, তেওঁলোকৰ এইটৰ ৰেংকৰ কাষত নাম্বাৰটো আহি যাব, ৰেংক নাম্বাৰটো। আৰু যিসকলে টেন পাছৰ দিছে, টেন পাছৰ কাষত নাম্বাৰটো আহি যাব আৰু কিমান নম্বৰ ৰেংকত আছে আহি যাব ধুনীয়াকৈ। আৰু ওপৰত লিখা আছে ডকুমেণ্ট ভেৰিফিকেশ্যন, এইটো ভেৰিফাইড বুলি আহিছে, কাৰণ ভেৰিফাইড নোহোৱাকৈতো ৰেংক নাহে, সেইকাৰণে সেইটো লিখা আছে। এইটো আছিল ৰেংক আপোনালোকৰ। ৰ'ব ৰ'ব ৰ'ব, এটা ইম্পৰ্টেণ্ট কথা আছে। সেই কথাটো কি জানেনে? যিসকলে ৰেংকটো চালে চালে, যিসকলে চাব পৰা নাই, কালিও চাব পাৰিবা। মুঠৰ পৰা পেজখন খোল হ'ব যাব লাগিব, কাৰণ লগ ইন কৰি যেতিয়া পেজখন খোল হ'ব, তাৰে পিছতহে গোটেইবোৰ প্ৰচেছ কৰিব পাৰিবা। যিসকলৰ পাছৱৰ্ড কিছুমানে পাহৰি গৈছে, ফৰগেট পাছৱৰ্ড কৰি লোৱা। ফৰগেট মানে সেই আৰু, পাহৰি গ'লে ফৰগেট পাছৱৰ্ড কৰি ল'ব লাগে। আৰু যিসকলৰ পেজখন একেবাৰে খোল হোৱা নাই, ছাৰ্ভাৰৰ কাৰণে প্ৰব্লেম হ'ব পাৰে, হেৰিত যাই চাবা, নেট কেফত যাই চাব পাৰা। লগতে ভাল নেটৱৰ্ক ঠাইত, নেটৱৰ্ক থকা ঠাইত যাবা। আৰু যিসকলৰ একেবাৰে তাৰমানে সেইটো কৰাৰ পিছতো অহা নাই, তেনেহ'লে পাছৱৰ্ডটো চেঞ্জ কৰি দিবা। এইখিনিয়ে আৰু। আৰু তোমালোকে নাভাবিবা যে ৰেংকটো কেৱল আজিয়ে চাব পাৰিবা। ৰেংকটো সদায় আপোনালোকে যেতিয়ালৈকে এডমিশ্যন এলটমেণ্ট লেটাৰ ওলাব, তেতিয়ালৈকে ৰেংকটো থাকিবই তাৰমানে। সেইকাৰণে টেনশ্যন ল'ব নালাগে। আৰু নেক্সট প্ৰচেছবোৰ আহিলে দেখুৱাই দিম। গতিকে বন্ধুসকল, ভিডিঅ' আছিলে এইখিনিয়ে। যদি ভাল লাগে লাইক কমেণ্ট শ্বেয়াৰ কৰি দিবা, লাইক এটা কৰি দিবা, কিন্তু সকলোৱে লাইক বহুতে নকৰে। আৰু ছাবস্ক্ৰাইব কৰি বেলটো দবাই থবা, তেতিয়া নেক্সট প্ৰচেছবোৰ আহিলে দি দিম। অ'কে, আজিলৈ ইমানেই, ধন্যবাদ, থেংক ইউ, জয় হিন্দ, বাই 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 বাই।